নমস্কাৰ, আকৌ ধুনীয়া এৰিছ আপোনালোকৰ বাবে। এইযোৰ হৈছে চেমি নুনি, পদ্মিনী নুনি বোৱা হৈছে, সেইটো আমি চেমি নুনি বুলি কওঁ। চেল বৰ্ডাৰ কৰা হৈছে খুব ধুনীয়াকৈ, গোটেই বৰ্ডাৰটো এনেকৈ গাঁঠি নিয়া হৈছে। মেখেলাখন হ'ব এইখন মাল্টিকালাৰ বুটাত খুব ধুনীয়াকৈ কৰা হৈছে। এই চেমি নুনিৰ যোৰা ল'ব পাৰিব ৰেডি নোহোৱাকৈ 4,500 টকা, ৰেডি নোহোৱাকৈ 4,300 টকাত ল'ব পাৰিব। আৰু এইযোৰ হৈছে লাইট য়েল্ল' কালাৰ, মাল্টিকালাৰ বুটাত খুব ধুনীয়াকৈ কৰা হৈছে চেমি নুনিৰ যোৰা। মেখেলাখন দি দিয়া, এইযোৰ আপোনালোকে ৰেডি নোহোৱাকৈ ল'ব পাৰিব 4,300 টকা, 4,300 ৰুপিছত ধুনীয়াকৈ ল'ব পাৰিব। আৰু এইযোৰ হৈছে হোৱাইটত চেমি নুনি, এইযোৰো খুব ধুনীয়াকৈ কৰা হৈছে হোৱাইটত মাল্টিকালাৰ বুটাত, এনেকৈ ধুনীয়াকৈ কৰা হৈছে। বৰ্ডাৰটো দেখাই দিওঁ ৰ'বা এবাৰ, বৰ্ডাৰটো হ'ব এনেকৈ গাঁঠি নিয়া হৈছে, এনেকৈ খুব ধুনীয়াকৈ। এইযোৰ আপোনালোকে ৰেডি নোহোৱাকৈ ল'ব পাৰিব 4,300 টকা, আৰু যদি ভাবে ৰেডিটোৱে ল'ম বুলি, তেনেহ'লে 4,300 টকাৰ লগত আপোনালোকে 200 এক্সট্ৰা পে'মেণ্ট কৰিলে ধুনীয়াকৈ ৰেডিটোৱে পাই যাব। আৰু এইযোৰো হৈছে খুবেই ধুনীয়া, এইযোৰ ছাইড পাৰি পাব দেই, এইযোৰো খুব ধুনীয়াকৈ কৰা হৈছে। মেখেলাখন দি দিয়া, এইযোৰ দামটো অকণমান বেছি।